নমস্কার সকলোকে শুভ সন্ধিয়া আজি বহুদিনৰ মূৰত লাইভ এটা আহিলোঁ লাইভত কোন কোন আছে প্লিজ সকলো জইন হ'ব আৰু এজোৰ কেঁচাপাট কটনৰ চেল্ফ পাৰি খুব ধুনীয়া কাপোৰ এযোৰ দেখাই দিছোঁ গ্ৰে কালাৰত পিংক কালাৰৰ এনেধৰণে কাম কৰা আছে চেল্ফ পাৰি কৰা আছে বিৰাটেই ধুনীয়া হয় ব্লাউজটো দেখাই দিয়া এইটো থাকিব ব্লাউজটো গ্ৰে কালাৰৰে হয় আৰু কাপোৰযোৰ এবাৰ সম্পূৰ্ণকৈ দেখাই দিছোঁ এযোৰ সম্পূৰ্ণ কাপোৰ হয় কেঁচাপাট কটন চেল্ফ পাৰি হয় এযোৰ 3500ত ল'ব পাৰিব আৰু এযোৰ দেখাই দিছোঁ এযোৰ শ্লেপ কটনৰ কাপোৰ হয় লগতে থাকিব এখন মেখেলা লগত থাকিব ব্লাউজ পিচ এযোৰ 1500 টকাত ল'ব পাৰিব অন্য এযোৰ কাপোৰ দেখাই দিছোঁ এযোৰ শ্লেপ কটনৰে হয় কাপোৰ অৰেঞ্জ কালাৰত আছে আৰু এনেধৰণে গ্ৰীণত বুটা বচা আছে এযোৰ কাপোৰ 1450 টকাত ল'ব পাৰিব আৰু এযোৰ দেখাই দিছোঁ কটন ঊণী কাপোৰ বগাৰ ওপৰত মেৰুণ কালাৰ এনেধৰণে কাম কৰা আছে আৰু লগত থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ চাইড পাৰি সকলোখিনি থাকিব 2500ত এযোৰ ল'ব পাৰিব অন্য এযোৰ কাপোৰ দেখাই দিছোঁ এযোৰ শ্লেপ কটনৰ হয় খুবেই ধুনীয়া সৰুকৈ গেৰু ডিজাইন আছে আৰু লগতে থাকিব এইখন মেখেলা ব্লাউজ পিচ চাইড পাৰি এযোৰ 1450 টকাত ল'ব পাৰিব আৰু এযোৰ মাছৰাজ কটনৰ কাপোৰ দেখাই দিছোঁ এনেধৰণে কিং খাপ ডিজাইন থাকিব কাপোৰযোৰত আৰু লগতে থাকিব এইখন মেখেলা লগত থাকিব ব্লাউজ পিচ এযোৰ 1800 টকাত ল'ব পাৰিব আৰু এযোৰ দেখাই দিছোঁ মাছৰাজ কটনৰ হয় ৱাইন কালাৰত আছে কাপোৰযোৰ এনেকৈ গ্ৰীণ আৰু গুণা সূতাৰ কাম আছে লগতে মেখেলাখন থাকিব কণ্ট্ৰাষ্টত এইখন থাকিব ব্লেকত মেখেলা আৰু লগত ব্লেকত ব্লাউজটো থাকিব এযোৰ 1800 টকাত ল'ব পাৰিব এইখিনি কুসুম খাচাংখিনি দেখুৱা আৰু এযোৰ কেঁচাপাট কটনৰ কাপোৰ দেখাই দিছোঁ আৰু লগতে থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ 3300ত এযোৰ ল'ব পাৰিব আৰু এযোৰ এচি কটনৰ কাপোৰ দেখাই দিছোঁ এযোৰ এচি কটনৰ কাপোৰ হয় আৰু লগত থাকিব এইখন মেখেলা লগত থাকিব ব্লাউজ পিচ চাইড পাৰি এযোৰ 1450 টকাত ল'ব পাৰিব আৰু এযোৰ এচি কটনৰ কাপোৰ দেখাই দিছোঁ এযোৰ বিৰাটেই হেভি হয় লাইট পাৰ্পল কালাৰ হয় আৰু লগতে থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ চাইড পাৰি সকলোখিনি থাকিব 1450 টকাত ল'ব পাৰিব আৰু এযোৰ খাদী কাপোৰ দেখাই দিছোঁ এযোৰ খাদীৰ কাপোৰ হয় এযোৰ খাদী কাপোৰ হয় এনেধৰণে থাকিব প্লেইন হয় আৰু লগতে থাকিব এইখন মেখেলা লগত থাকিব ব্লাউজ পিচ লগত থাকিব এইটো ব্লাউজ পিচ 600ত এযোৰ কাপোৰ ল'ব পাৰিব আৰু এযোৰ ৰেডি টু ৱেৰ ফেঞ্চি কাপোৰ এযোৰ দেখাই দিছোঁ এযোৰ খুবেই ধুনীয়া হয় বহুত হেভি হয় কাপোৰযোৰ পাৰি কৰি থোৱা আছে লগত থাকিব এইখন মেখেলা মেখেলাখন কণ্ট্ৰাষ্টত থাকিব আৰু লগত থাকিব ব্লাউজ পিচ এযোৰ
ওঠৰশ টকাত ল'ব পাৰিব। একে আৰু এযোৰ দেখাই দিছোঁ, কালাৰটো বেলেগ হয়, এযোৰো খুব ধুনীয়া হয়, খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে, নেটৰ হয় ছাইডবিলাক, খুবেই ধুনীয়া হয় কাপোৰযোৰ। আৰু লগতে থাকিব এইখন মেখেলা, এইখন থাকিব মেখেলা লগত ব্লাউজ পিচ, ওঠৰশ টকাত এযোৰ ল'ব পাৰিব। আৰু এযোৰ দেখাই দিছোঁ, মিক্স চিল্কৰ হয়, চি গ্ৰীণ কালাৰত আছে এনেধৰণে, আৰু এইখন থাকিব ইয়াৰে মেখেলা, এইখন থাকিব ইয়াৰে মেখেলা লগত থাকিব এইটো ব্লাউজৰ পিচ, 600ত এযোৰ ল'ব পাৰিব। আৰু এযোৰ গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ, খুব ধুনীয়াকৈ পাৰিটো কৰাই আছে, আৰু লগতে থাকিব এইখন মেখেলা, লগত থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ থাকিব, এইযোৰ 1200 টকাত ল'ব পাৰিব। আৰু এযোৰ 1200ৰ গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ, এযোৰ লগতে থাকিব এইখন মেখেলা, এইখন থাকিব মেখেলা 1200ত ল'ব পাৰিব। আৰু এযোৰ কটন এম্ব্ৰইডাৰী কাপোৰ দেখাই দিছোঁ, এযোৰ খুবেই ধুনীয়া হয়, বগাত বিভিন্ন কালাৰৰ এনেধৰণে কাম আছে, মেখেলাখন কণ্ট্ৰাষ্টত থাকিব, এযোৰ 600ত ল'ব পাৰিব। আৰু এযোৰ বগাত কাপোৰ দেখাই দিছোঁ, এম্ব্ৰইডাৰী কৰা, এযোৰো বিৰাট ধুনীয়া হয়, আৰু লগতে থাকিব এইখন মেখেলা, লগত থাকিব ব্লাউজ পিচ, 1000ত এযোৰ কাপোৰ ল'ব পাৰিব। আৰু এযোৰ কাপোৰ দেখাই দিছোঁ, ষ্টেপুল কটনৰ হয় কাপোৰযোৰ, খুবেই ধুনীয়া, ৰেড আৰু কফিত এনেকৈ কণ্ট্ৰাষ্টত বনোৱা হৈছে কাপোৰযোৰ, লগতে থাকিব এইখন মেখেলা লগত ব্লাউজ পিচ, ছাইড পাৰি সকলোখিনি থাকিব, এযোৰ 1800 টকাত ল'ব পাৰিব। আৰু এযোৰ কাপোৰ দেখাই দিছোঁ, এযোৰো চিল্ক টাইপ হয় অলপ, খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে, খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে কাপোৰযোৰ, আৰু লগতে থাকিব এইখন মেখেলা, লগত থাকিব ব্লাউজ পিচ, এযোৰ 650 ল'ব পাৰিব। আৰু এযোৰ ষ্টেপুল কটনৰ কাপোৰ দেখাই আছোঁ, এইটো কম্বিনেশ্যনটো বিৰাটেই ধুনীয়া হয়, লগতে থাকিব এইটো মেখেলা, এখন মেখেলা লগত ব্লাউজ পিচ, ছাইড পাৰি এযোৰ 1800 টকাত ল'ব পাৰিব। কেইযোৰমান গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ, কেইযোৰমান 3-4যোৰ লগে লগে গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ, এযোৰ গাড়ী দিয়া কেঁচাপাত হয়, গাড়ী দিয়া কেঁচাপাত হয় লগত থাকিব এখন মেখেলা, লগত থাকিব ব্লাউজ পিচ, ছাইড পাৰি এযোৰ 1500 টকাত ল'ব পাৰিব। আৰু এযোৰ দেখাই দিছোঁ, গাড়ী দিয়া কালাৰটো অলপ বেলেগ হয়, আৰু লগতে থাকিব এইখন মেখেলা, লগত থাকিব ব্লাউজ পিচ, ছাইড পাৰি 1500 টকাত ল'ব পাৰিব। অন্য এটা কালাৰ দেখাই দিছোঁ, গাড়ী দিয়া 1500 টকাত এযোৰো ল'ব পাৰিব। আৰু এযোৰ গাড়ী দিয়া কাপোৰ দেখাই দিছোঁ, এযোৰ 1500ত ল'ব পাৰিব। আৰু এযোৰ কটনৰ কাপোৰ দেখাই দিছোঁ, প্ৰিণ্টেড, যিসকলে আমাৰ ভিডিঅ'টো চাই আছে, ইউটিউবত চাই আছে, তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আমি প্ৰায় লাইভ আহোঁ, ভিডিঅ' আপলোড কৰোঁ। আৰু এযোৰ কটনৰ দেখাই দিছোঁ, খুব ধুনীয়াকৈ
প্ৰিন্ট কৰা আছে এজোৰ হেণ্ডলুমৰ হয় এজোৰ ব্লাউজ পিচটো কণ্ট্ৰাষ্টত থাকিব 650 এজোৰ ল'ব পাৰিব লাষ্ট এজোৰ দেখাই দিছোঁ কেঁচাপাট কটনৰ কাপোৰ হয় এজোৰ বগাত খুব ধুনীয়াকৈ পিংক কালাৰ আৰু চিলভাৰ গুণাৰ কাম আছে কাপোৰযোৰত বৰ ধুনীয়া কাপোৰযোৰ ওচৰৰ পৰা আৰু লগতে থাকিব এখন মেখেলা লগত থাকিব ব্লাউজ পিচ এজোৰ কাপোৰো 3300 ল'ব পাৰিব আজিৰ লাইভটো সামৰণি মাৰোঁ সকলোলৈকে ধন্যবাদ সকলোৱে প্লিজ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইভটো লাইক কৰি দিব থেংক ইউ